ঠিক অসমীয়া মানুহ নহয়, অসম শ্মশান নোহে কোনে কয়? কমলাকান্ত ভট্টাচাৰ্য, ঠিক তইতো পঢ়ি শুনি বহুত ডাঙৰ মানুহ হলি, ধুত কি ডাল পালি। মোৰ বোলে কোনো MLA মন্ত্ৰীৰ বেকিং নাই, মোৰ বোলে কোনো কোটা নাই, আমি হলো জেনেৰেল কাষ্ট। অপদাৰ্থ কি ডিচাইড কৰিলি? মোৰ বংশত আজিলৈকে কোনো ঘোষ দিয়াও নাই আৰু নিদিও।